হেল্ল' ভিউয়াৰ্ছ, স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে নিশ্চয় ভালেই আছে। আৰু বহুদিন মই ইউটিউবত ভিডিঅ' দিয়া নাছিলোঁ আৰু সময় পোৱা নাছিলোঁ। বহুত এটা মানে বহুত দিনৰ পৰা এটা কাম কৰি আছোঁ, এটা গীতৰ কাম কৰি আছোঁ, মোৰ নিজৰ গীতৰ এটা কাম। আৰু যিহেতু বহাগ আহি আছে আৰু বহাগ নামেৰে এটি গীত আপোনালোকৰ কাৰণে মই আনি আছোঁ। ছ' গীতটি আপোনালোকে কাইলৈ ৰিলিজ পাব, মানে 2 তাৰিখে কাইলৈ ৰিলিজ পাব গীতটি। গীতটি আপলোড কৰিম আপোনাৰ ইউটিউব চেনেলত পাব গীতটি। কাইলৈ আবেলি মানে গীতটি চাগে নিশ্চয় পাই যাব। আৰু কথা হ'ল, কৰিছে ৰিকি বৰা আৰু সংগীত মন্দিৰ বৰা পৰিচালনাৰে গীতটি সম্পূৰ্ণ হৈ উঠিছে। গীতটি কাইলৈ ৰিলিজ দিম। ছ' আশা কৰোঁ সকলোৱে আদৰি লয়, সেয়ে মই বিচাৰোঁ। আৰু আপোনালোকৰ আশীৰ্বাদ যিহেতু মোৰ লগত আছে, আকৌ আপোনালোকক মই নতুন ব্লগ দিবলৈ চেষ্টা কৰিম। এই মানে গীতটোত লাগি থকা হৈছে যিহেতু, সেইকাৰণে মই ভিডিঅ' দিব পৰা নাই বহুদিন আপোনালোকৰ কাৰণে, মানে কাইলৈ ৰিলিজ দিম আৰু। ছ' সকলোৱে শুনিব বুলি আশা কৰিলোঁ, যিমান পাৰে শ্বেয়াৰ কৰিব। সেই এনেকৈ আপোনালোকে মৰম দি যাব আৰু সকলোকে আগন্তুক বহাগ বিহু বহুত বহুত শুভেচ্ছা আৰু মৰম জনালোঁ। আৰু মানে মোৰ মনটো ইমানেই ভাল লাগিছে যে আপোনালোকক মানে মই কিবা এটা গিফ্ট দিব পাৰিছোঁ, উপহাৰ দিব পাৰিছোঁ, সেইটো ভাল লাগিছে। আৰু বহাগৰ যিহেতু বহাগ আহি আছে আৰু বহাগৰ আগত এটা গীত, ছ' সেইটো মই প্ৰাউড কৰিছোঁ। আৰু আপোনালোকে মোক ইমান মৰম দিছে, আপোনালোকে মোক ইমান ছাপৰ্ট কৰিছে, সেইটো মই বিচাৰোঁ। সদায় এনেকৈ মোক মৰম দি যাওক, ছাপৰ্ট কৰি যাওক। আৰু নতুন নতুন ভিডিঅ' আহি থাকিব আৰু ব্লগ মই আনি থাকিবলৈ চেষ্টা কৰিম। কাইলৈ লগ পাইছোঁ, তেনেহ'লে বাই বাই।